নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেললৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ফাইনেলি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি 12,600 ক্লাছ 3 ক্লাছ 4 পদ আহিছিলে, সেই পদবিলাকৰ অনলাইন আবেদনৰ লিংক এটা খুলি দিলে। আৰু প্ৰথমতে আপোনালোকে কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন। তো এই ক্ষেত্ৰত আপোনালোকে এই কথাখিনি প্ৰথমতে চাই লওক, তাৰ পাছত এপ্লাই কৰিব। তো ভিডিঅ'টো প্ৰথমতে লাইক কৰিব আৰু আপোনালোকৰ সকলো বন্ধু বান্ধৱীলৈকে শ্বেয়াৰ কৰি দিব, আৰু যিসকলে নতুনকৈ চেনেলটো ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। sebaonline.org-ত আপোনালোকে এপ্লাই কৰিব লাগিব, আৰু এপ্লাই কৰাৰ কাৰণে ডাইৰেক্ট লিংকবিলাক আমাৰ ৱেবছাইটত দিয়া হৈছে, ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। আৰু ইয়াতে একেবাৰে তলত এই লিংকটো দি দিছোঁ যিটো বৰ্তমান এক্টিভ কৰি দিছে অফিচিয়েলি। আৰু ইয়াতে চাওক state-recruit.in/grade-3/2023 এনেকৈ। আৰু ইয়াতে প্ৰথম কথা আপোনালোকে মন কৰক, এপ্লিকেশ্যন ফৰ্ম বুলি আছে আৰু লগইন বুলি আছে, আৰু ইয়াতে হোম বাটন এটা আছে। তো তাৰ কাৰণে প্ৰথমতে আমি এপ্লিকেশ্যন ফৰ্ম যিটো অপশ্যন আছে তাতে আহিছোঁ। আৰু ইয়াতেই দিছে গোটেইখিনি ইনষ্ট্ৰাকশ্যন যিখিনি আপোনালোকে জনাটো অত্যন্ত প্ৰয়োজন, আৰু এইখিনি জানি লৈহে এপ্লাই কৰক, নহ'লে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট হ'ব বা এই সুৱৰ্ণ সুযোগটো হাতৰ পৰা গুচি যাব। আৰু ইয়াতে যদি আমি নেক্সট মাৰোঁ তেনেহ'লে এই পেজটো আহে। এই পেজটোত কি কৈছে চাওক, এপ্লিকেশ্যন ফৰ্মৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আসাম, অৰ্থাৎ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মাষ্ট বি লাগিব, আৰু আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ। প্ৰথম কথা হৈছে ডাইৰেক্টলি আমি লগইন কৰিব নোৱাৰোঁ, কাৰণ ইয়াৰ কাৰণে আমি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰত ক্লিক কৰি দিব, লগে লগে এখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম খোল খাব। আৰু ইয়াতে মন কৰিব, ইয়াতেও কৈছে দ্য এবভ ইনফৰ্মেশ্যন উইল বি প্ৰি পপুলেটেড ইন ইয়োৰ এপ্লিকেশ্যন ফৰ্ম এণ্ড উইল নট বি এডিটেবল। এবাৰ যদি এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰে আৰু দ্বিতীয়বাৰ এডিট কৰিব নোৱাৰে। তো তেনে ক্ষেত্ৰত আপোনাৰ নাম বহাওঁতে, দেউতাৰ নাম বহাওঁতে, মাৰ নাম বহাওঁতে, ডেট অফ বাৰ্থ, ইমেইল আইডি, এই যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নাম্বাৰ, মোবাইল নাম্বাৰ, এই সকলোবিলাক শুদ্ধ কৰি দিব। মোবাইল নাম্বাৰটো বহোৱাৰ লগে লগে চেণ্ড অ'টিপিত ক্লিক কৰিলে অ'টিপি আহিব। মই ভিডিঅ'টো প্ৰায় 10 তাৰিখে 8টা বজাৰ পৰা 9টা বজাৰ ভিতৰত বনাই আছোঁ, আৰু এতিয়ালৈকে OTPটো অহা নাই। তো তেনে ক্ষেত্ৰত মই নেক্সট ভিডিঅ'টোত আপোনালোকক এই প্ৰক্ৰিয়াখিনি দেখুৱাই দিম, কিন্তু তাৰ আগতে আপোনালোকে যিখিনি ইনষ্ট্ৰাকশ্যন দিছে অফিচিয়েলি, সেই ইনষ্ট্ৰাকশ্যনখিনি জানি লোৱাটো প্ৰয়োজন বুলি এই ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ। আৰু ইয়াৰে যিটো এপ্লিকেশ্যন ফৰ্মত যায় তেনেহ'লে ইয়াতে মুঠ 15টা ইনষ্ট্ৰাকশ্যন দিছে, তাৰে ভিতৰত যিটো 2 নম্বৰ ইনষ্ট্ৰাকশ্যন সেইটো অলপ ৰেড কৰি দিছে, কাৰণ এইটোৱে হৈছে আটাইতকৈ ইম্পৰ্টেণ্ট। আৰু ইয়াতে কৈছে কি, তো সেই কথাখিনি আপোনালোকে চাই। তো প্ৰথম পইণ্টটোত কৈছে যে sebaonline.org অথবা assam.gov.in এই ৱেবছাইটত গৈ আপোনালোকে অনলাইন আবেদনৰ লিংকবিলাক পাই যাব। 2 নম্বৰতে প্ৰথম ষ্টেপত ইয়াতে এজন প্ৰাৰ্থীয়ে তৃতীয় শ্ৰেণীৰ পদ বা চতুৰ্থ শ্ৰেণীৰ পদৰ অনলাইন আবেদন পূৰণৰ কাম আগবঢ়াই নিয়াৰ আগতে পৰ্টেলত সাধাৰণ পঞ্জীয়ন কৰিব লাগিব। অৰ্থাৎ মই প্ৰথমতে আপোনালোকক দেখুৱালৈ আমি সাধাৰণ পঞ্জীয়ন এটা কৰিব লাগিব। প্ৰাৰ্থীয়ে তৃতীয় বা চতুৰ্থ শ্ৰেণীৰ ৱেবছাইটৰ পৰা পঞ্জীয়ন কৰিব পাৰে। অৰ্থাৎ ইয়াতে ক্লাছ 3 পদৰ বাবে যিটো লিংক আছে, ক্লাছ 4 পদৰ বাবে যিটো লিংক আছে, দুয়োটাৰ লিংকৰ পৰাই আপোনালোকে যিকোনো এটা লিংকৰ পৰা ইয়াতে পঞ্জীয়ন বা ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। যদি কোনো প্ৰাৰ্থীয়ে তৃতীয় শ্ৰেণীৰ পদৰ বাবে পঞ্জীয়ন কৰে তেন্তে তেওঁ চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে পুনৰ পঞ্জীয়ন কৰাৰ প্ৰয়োজন নাই। অৰ্থাৎ ক্লাছ 3 ক্লাছ 4 পদৰ বাবে এইবাৰ এটাই ইউনিক আইডি হ'ব। বুজিছে নিশ্চয়। প্ৰাৰ্থীয়ে যোগ্যতা অনুসৰি তৃতীয় শ্ৰেণীৰ পদৰ বাবে বা চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে বা দুয়োটাৰে বাবে একেটা পঞ্জীয়ন আইডিৰে আবেদন পত্ৰ পূৰণ কৰিব পাৰে। অৰ্থাৎ অসম পুলিচৰ নিচিনাকৈ এটাই আইডি হ'ব এইবাৰ। ইয়াৰ আগৰবাৰ এপ্লাই কৰোঁতে 2টা আইডি হৈছিলে, কিন্তু এইবাৰ মাথো এটা আইডি হ'ব। আৰু এই আইডিটোৰেই যদি আপুনি ইলিজিবল ক্লাছ 3 পদৰ লগতে ক্লাছ 4 পদৰ বাবেও এপ্লাই কৰিব পাৰিব, কিন্তু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে ক্লাছ 4 পদৰ বাবে এপ্লাই কৰিব নোৱাৰিব। আৰু 2 নম্বৰ পইণ্টটো, এইখিনি অনলাইন আবেদন পূৰণ কৰাৰ ক্ষেত্ৰত কোনটো পোষ্টৰ বাবে যোগ্য সেই পোষ্টটো চিনাক্ত কৰি ছিলেক্ট কৰিব লাগিব। তো তাৰপাছত ইয়াতে আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট দুটামান আপোনালোকক কওঁ। ইয়াতে যিটো 5 নম্বৰ পইণ্ট আছে, চতুৰ্থ শ্ৰেণীৰ সকলো পদৰ বাবে সৰ্বোচ্চ যোগ্যতা হৈছে হায়াৰ ছেকেণ্ডাৰী বা সমতুল্য পৰীক্ষাত উত্তীৰ্ণ। আবেদনৰ ক্ষেত্ৰত ইয়াতে অৰ্হতাতকৈ অধিক শিক্ষাগত অৰ্হতা থকাসকলে চতুৰ্থ শ্ৰেণীৰ পদৰ বিজ্ঞাপনত উল্লেখ কৰা অন্যত কোনো পদ বা শ্ৰেণীৰ বাবে আবেদন কৰিব নোৱাৰিব। যদি আপোনালোকে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে কথা নাই, গ্ৰেজুৱেশ্যন কৰিছে যদি চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে এপ্লাই কৰিব নোৱাৰিব। নিযুক্তিৰ সমগ্ৰ প্ৰক্ৰিয়াটোত বৈধ মোবাইল নম্বৰ একেই থাকিব লাগিব। অৰ্থাৎ আপুনি আজি এপ্লাই কৰিছে, যিটো মোবাইল নম্বৰ দিছে সেইটো আপ টু লাষ্ট টাইমলৈকে একেই থাকিব লাগিব। OTPৰ দ্বাৰা মোবাইল নম্বৰ প্ৰমাণীকৰণ কৰা হ'ব, সেইকাৰণে এই চিঠি পত্ৰৰ বাবেও এই মোবাইল নম্বৰটো ব্যৱহাৰ হ'ব পাৰে। তো তেনে ক্ষেত্ৰত আপোনালোকে মোবাইল নম্বৰ চেঞ্জ নকৰিব।
তো পৰ্টেলত অধিক লগিনৰ বাবে অৰ্থাৎ আপুনি এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছে এতিয়া এপ্লাই কৰা নাই আপুনি আৰু মই বারে বারে আপোনালোকক কৈ আছো যে ৰেজিষ্ট্ৰেশ্যনটো কৰি থাকক কিন্তু এতিয়া এপ্লাই নকৰিব কাৰণ বিভিন্ন ধৰণৰ চেঞ্জ সময় সময় আহি থাকে এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড ব্যৱহাৰ কৰিব লাগিব আৰু ইয়াতে ফটো আৰু সিগনেচাৰৰ সাইজৰ কথা কৈছে তাৰ পাছত ইয়াতে ন নম্বৰতে কৈছে যে সাবমিট বুটাম ক্লিক কৰাৰ পিছত আবেদন পত্ৰত পৰিৱৰ্তন কৰাৰ কোনো ব্যৱস্থা নাই অৰ্থাৎ এবাৰ যদি ফাইনেল ছাবমিট কৰে তেনেহ'লে আপুনি আৰু ইয়াক এডিট কৰিব নোৱাৰে তেনে ক্ষেত্ৰত বারে বারে আপোনালোকক কৈছোঁ এপ্লাই কৰোঁতে কোনো ধৰণৰ ভুল ভ্ৰান্তি নকৰিব ভুল কৰিলে ইয়াক এডিট কৰিব নোৱাৰিব আৰু আপোনাৰ হাতৰ পৰা এই সুযোগটো গুচি যাব নেক্সট পইণ্টটো দিছে যে আবেদনকাৰীয়ে আবেদন পত্ৰৰ কোনো ভৌতিক কপি অৰ্থাৎ ফিজিকেল কপি প্ৰেৰণ কৰিব নালাগে অনলাইন কৰিলেই সকলোখিনি হৈ যাব আকৌ 12 নম্বৰ পইণ্টটোত দিছে অনলাইন আবেদন প্ৰপত্ৰ পূৰণ কৰাৰ সময়ত যদি আবেদনকাৰীয়ে কোনো অজানিতে ভুল কৰে তেন্তে পিছত শুধৰণি কৰিব নোৱাৰিব এনে ক্ষেত্ৰত আয়োগ বা ইয়াৰ দ্বাৰা অনুমোদিত সংস্থাই কোনো ধৰণৰ দায়িত্ব ল'ব নোৱাৰিব আৰু ইয়াতে এটা হেল্পলাইন নম্বৰ দিছে আৰু কৈছে যে মজিলা ফায়াৰফক্স অথবা গুগল ক্ৰোমত আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰিবলৈকে সুবিধা হ'ব বেলেগ বেলেগ ৱেবছাইট এই মানে ব্ৰাউজাৰ ব্যৱহাৰ নকৰিব এই দুটাই ব্যৱহাৰ কৰিব আৰু ইতিমধ্যে ইয়াৰ বাবে আমি বিভিন্ন পি ডি এফ কিতাপ এভেইলেবল কৰিছোঁ যথেষ্ট কম দামতে ক্লাছ থ্ৰী পদৰ বাবে 17,000 প্ৰশ্ন উত্তৰ আছে মাথো 152 টকাত পাব পি ডি এফ হয় এতিয়াই ডাউনলোড কৰি এতিয়াই পঢ়িব পাৰিব আৰু এক্সামবিলাকো যিহেতু সোনকালে হ'ব সোনকালে আপোনালোকে এই পি ডি এফখিনি সংগ্ৰহ কৰি ল'ব যথেষ্টখিনি হেল্পফুল হ'ব 50%ৰ ওপৰত কমন পৰিব বুলি আমি গেৰাণ্টি দিব পাৰোঁ তো ইয়াৰ কাৰণে আছাম জিকে পিডিএফ .com ভিজিট কৰিব আৰু নেক্সট ভিডিঅ'টোত সম্পূৰ্ণ এপ্লাই প্ৰক্ৰিয়া লৈ আহিম আপোনালোকৰ বাবে ক্লাছ থ্ৰীৰ বাবে এক্সট্ৰাকৈ ক্লাছ ফ'ৰৰ বাবে এক্সট্ৰাকৈ তাৰোপৰি ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াও সম্পূৰ্ণ আপোনালোকক দেখুৱাই দিম ভিডিঅ'টো এইখিনি লাইক কৰক শ্বেয়াৰ কৰক ধন্যবাদ।